আমি এটা যাম আৰু কৈ দিয়া হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। পোনপ্ৰথমে আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ, আসামিজ গাৰ্ল স্বপ্নালীলৈ। আজি ভিডিঅ'টিত দেখা পাব মোৰ চাইল্ডহুড ফ্ৰেণ্ড কেইজনী। মই লগৰজনীৰ ঘৰলৈ আহিছোঁ আৰু গোটেই লগৰখিনি ইয়াতে টিনা ঘৰতে মানে লগ হৈ আছে। তাৰে মই ভিতৰৰ দৃশ্যটো আপোনালোকক দেখুৱাম অলপ। ভিতৰৰ দৃশ্যটো অলপ দেখাই দিছোঁ। এইকেইজনী গোটেইকেইজনী বহি আছে ইয়াতে। ইয়াত ত্ৰিবেণী হাই কৰিয়া মেঘালীক দেখিছে, আৰু এয়া বিতুমণি, এয়া টিনা ষ্টাইল কৰি আছে দেই। হেল্ল', আমি এতিয়া যাম আৰু কৈ দিয়া। ইয়াত আমি চাট খাবলৈ সোমাইছোঁ। এবাৰ চাট অৰ্ডাৰ কৰিছে, চাটটো অলপ দেৰি হ'ব, সেইকাৰণে অলপ আমি ফুৰি আহিমগৈ বুলি ভাবিছোঁ। অকণমান আগৰ পৰা আপোনালোকক ধেমাজি ৰেল ষ্টেচনটো দেখুৱাম, লগতে এয়া আমাৰ বিউটি কুইন কেইজনী। চাট ৰেডি হৈ মানে আমি অলপ ফুফু যাম আৰু ফটো মাৰিম। কোনোবাই চাট খাব নেকি আমাৰ লগত? এয়া হৈছে ধেমাজি ষ্টেচন, ৰেল ষ্টেচন। দেখাই দিয়া ধুনীয়াকৈ। পুনৰ এবাৰ আপোনালোক সকলোকে কৈছোঁ যাতে মোৰ ভিডিঅ'টি চাই ভাল পাইছে, তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। লগতে কাষৰ বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে মোৰ আহি থকা ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। আৰু যিসকল নতুন ভিউৱাৰ্ছ আছে পটককৈ গৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। এইবাৰ আমি ভিতৰলৈ গৈছোঁ, মানে ইয়াৰ ইনচাইডটো দেখাই দিম, ৰেল ষ্টেচনৰ ইনচাইডটো। তাত অলপ ফটো মাৰিম আমি গোটেইকেইজনীয়ে ভাবিছোঁ। এয়া ফটো মাৰিবলৈ আৰম্ভ হৈ গ'ল। আপোনালোকক ষ্টেচনটোৰ এৰাউণ্ড, গোটেই ৰাউণ্ডটো অলপ দেখাই দিছোঁ। Thank you.
শান্তিমা আমার কলেজের সিনিয়র হয় তো হয় এখন আমার ধেমাজি আছে তো বন্তিমা কয়াত মানে কেন ধরনের হেৰি আছে টাইমিং তো কই দিয়া কেটা কেটালে তুমি খোলা এটার আপনার 11টা বাজার পর রাতে 9টা বাজার লেগে পাবো ইয়াত বিভিন্ন ধরনের সাপ পাবো পানিপুরিও ফ্লেভারও পাবো আপনাদের প্লেন পানিপুরি পাবো সুইট পানিপুরি আর সাত মশলা নেই কলা নিমখ দিছি আপনি সবাই নিমখ কম মানে মানে কমকে খায় কিছুমানে বেশি খায় যে হোম ডেলিভারি দিয়া নাকি হোম ডেলিভারি এটা ব্যবহার নাই হাওয়ালে গে আছো মানস হোটেল ধেমাজি মানস হোটেল গে আছো দে খোজকাঢ়ি কারণে দেখো নো এন্ট্রি আছে আমি স্কুটি আনিব নো আৰু এয়া আমি ধেমাজি মানস হোটেল পাই গলোহি এয়া গোটেইকজনী লগ পালোঁ গোটেইকেইজনী লগ পাই ইমান ভাল লাগিছে বহুত মস্তি কৰিছোঁ ফটো মাৰিছোঁ ভিডিঅ' কৰিছোঁ আৰু মই আপোনালোকক মানস হোটেলখন মই সম্পূৰ্ণকৈ এবাৰ ধুনীয়াকৈ দেখাই দিছোঁ এয়া হৈছে ধেমাজি মানস হোটেল ঠিক আছে তেনে আমি খাই বই আজৰি আজৰি আমি অলপমান পূজা চাওঁ ঘৰে ঘৰে যাম আৰু ঠিক আছে তেনেহ'লে ইমানতে আমাৰ ভিডিঅ' সামৰণি মাৰিছোঁ বাই বাই।